ভাৰতৰ অগ্ৰণী গাড়ী নিৰ্মাতা প্ৰতিষ্ঠান টাটা মটৰ্ছৰ ডিলাৰ আশুতোষ মটৰ্ছৰ তেজপুৰ শ্ব'ৰুমত অনুষ্ঠিত হ'ল এক আড়ম্বৰপূৰ্ণ অনুষ্ঠান। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন টাটা কাৰ্ভ ইভিৰ ডেলিভাৰীৰ উপলক্ষে অনুষ্ঠিত হ'ল এই আড়ম্বৰপূৰ্ণ অনুষ্ঠান। তেজপুৰৰ বহুকেইজন গণ্য মান্য ব্যক্তিৰ উপস্থিতিত উন্মোচন কৰা হয় ভাৰতবৰ্ষৰ সৰ্বপ্ৰথম কোপ ডিজাইন এছ ইভি কাৰ টাটা কাৰ্ভ ইভি। টাটা কাৰ্ভ ইভি হৈছে 5খন আসনৰ এছ ইউ ভি কাৰ যাৰ মূল্য আৰম্ভ হৈছে 9.99 লাখ টকাৰ পৰা। টাটা কাৰ্ভ ইভিৰ অত্যাধুনিক ডিজাইন আৰু সা সুবিধাই গ্ৰাহকক আকৰ্ষিত কৰিব বুলি আশা কৰিছে টাটা মটৰ্ছৰ ডিলাৰ আশুতোষ মটৰ্ছে। নগাঁৱৰ পৰা সুৰজ নায়কৰ ৰিপৰ্ট, এনি আছাম 24x7।